আজি আমি আহি আছো অসম বিখ্যাত ঢকুৱাখানা ফাঁত বিহুৰ তলিলৈ এইয়া হৈছে চৌপাশৰ পৰিৱেশ এইখন হৈছে মেইন গেট মেইন গেট এতিয়া আমি সোমাই আহিলোঁ এইপিনে চাওক কি সুন্দৰ লাগিছে গছ গছনি সেউজীয়া পৰিৱেশ ফাটবিহুৰ তলীটো এনেদৰে সুন্দৰ কৰি সজাই তুলিছে এখন এখনে গামোচাৰে এয়া চাওক কি যে সুন্দৰ লাগিছে ফাটবিহুৰ তলী সকলোৱে সুন্দৰ কৰি তোলাত ব্যস্ত এইপিনে কামত লাগি আছে যিহেতু দহ এঘাৰ আৰু বাৰ তাৰিখে ফাটবিহু আৰু আমিও আহি আছোঁ এটা স্পেচিয়েল কামত কি কামত আহি আছোঁ আপোনালোকক জনাই আছোঁ অকণমান পাছতে প্ৰথম আপোনালোকক মঞ্চতো এপাক দেখাই লৈছোঁ এইপিনে কমিটি মানুহসকলে তেওঁলোকে মিটিং মাৰি আছে আৰু এইগৰাকী হৈছোঁ মই ফাইনেলি আহি দেখাই দিলোঁ মদ আৰু এইটো চাইডে দেখিছে নহয় দোকান বজাৰবিলাক বনাই আছে ইয়াত মণিহাৰী দোকান হোটেল নানা ৰকমৰ দোকান আপোনালোকে পাব আহিব দেই সকলোৱে আৰু এই দোকানখন দেখিছে যে এই দোকানখন আমি বুক কৰিবলৈ আহিছোঁ আমিও এইবাৰ দোকান এখন দিম বুলি ভাবিছোঁ ফাটবিহুত কেনেকুৱা হ'ব বাৰু নাজানো কেনেকুৱা হয় প্ৰথমবাৰ ফাটবিহুৰ দোকান দিবলৈ আহিছোঁ ফাটবিহুৰ মঞ্চৰ পৰা দোকানখনলৈ বেছি দূৰ নহয় কিন্তু এই দোকানখন আপোনালোকে বিচাৰি পাবলৈ হ'লে গোট গোটেই দোকানখিনি ঘূৰি লাষ্টৰ দোকানখনেই আমাৰ ফাটবিহুৰ তলিৰ পৰা বেছি দূৰ নহ'লেও কিন্তু দোকানৰ লাইনৰ লাষ্টৰ দোকানখনেহে আমালৈ পৰিলে আমি মানে লাষ্টত আহি বুক কৰিলোঁহি যে সেয়েহে আজি আহি বুক কৰিছোঁ কাইলৈ ইপিনে দোকান দিবই লাগে দহ এঘাৰ আৰু বাৰ তাৰিখে যিহেতু আমাৰ ঢকুৱাখানাত ফাঁত বিহু আপোনালোকে সকলোৱে জানেনে বাৰু ফাঁত বিহু বহুত সুন্দৰ কৰি পাতে সকলোৱে আহিব চবচে বেষ্ট বিহুৱেই হৈছে ফাট বিহু আৰু ইপিনে আপোনালোকক দোকানখন এপাক দেখাইছোঁ মই চাওকচোন দোকানখন এতিয়ালৈকে কমপ্লিট হোৱা নাই বনাই কিন্তু আজিৰ ভিতৰত কমপ্লিট কৰিব বনায় সন্ধিয়ালৈকে আৰু আমি আহি গ'লোঁ বুকিং কৰিবৰ বাবে আৰু এইয়া হৈছে ফাট বিহুতলী আপোনালোকক হাতেদি মই দেখাই দিছোঁ চব বেছি দূৰ নহয় এইডোখৰত জেং বিহু মাৰি থাকিব আপোনালোকে মোৰ দোকানলৈ আহিব দেই মোৰ মানে আমাৰ দোকানলৈ আমি কেইবাজনীও মিলি পিনে দোকান এখন দিছে মানে দাদাসকলে কামত পূৰা ব্যস্ত আৰু তেওঁলোকে দোকান বনাই আছে অকণমান পাছতে আমাৰ দোকানখনো বনাই হৈ যাব আৰু আমি এতিয়া কমিটি মানুহৰ লগত কথা বতৰা পাতি দোকানখন ফাইনেল কৰি লওঁগৈ যিহেতু আমি দোকানখন চাবলৈ আহিলোঁ আৰু ফাইনেলটো কৰিবই লাগিব দোকানখন পচন্দ হৈ গ'ল লাষ্টত হ'ল যদিও কোনো কথা নাই কিন্তু আমি দোকান এখনত যে পালোঁ আৰু অকণমান পাছত অহাতে দোকান নাপালোঁহে এয়া কমিটি মানুহ কমিটি মানুহৰ লগত কথা বতৰা পতা হৈ গ'ল দোকানখনো বুকিং কৰিলোঁ তাৰপাছত এতিয়া আমি ঘৰলৈ যাব ওলাইছোঁ এইখন আমাৰ ফৰ্মখন যিখন ফৰ্মত আমি বুক কৰি আমাৰ এড্ৰেছ আৰু কিবা কিবি দিব লাগে আৰু ফাইনেলি আমি এতিয়া ঘৰত যাওঁ আৰু আপোনালোকক ফাটবিহুৰ দিনাখন লগ পাম মানে কাইলৈ লগ পাম কাইলৈ আপোনালোকে সকলোৱে আহিব আৰু আমাৰ দোকানলৈ এপাক ভা ভুমুকি মাৰিব দেই কি হয় নাজানো আৰু প্ৰথমবাৰ দোকান দিব লৈছোঁ